সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। নমস্কাৰ, আজি এইটো ভিডিঅ'ত আপোনালোকক মই দেখাম কেনেকৈ আমি ৰঙালী বিহুৰ কম্প'জিশ্যন এটা বহুত ধুনীয়াকৈ আৰু সহজে কেনেকৈ আঁকিব পাৰোঁ। বলক ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আমি ইয়াতে এখন A4 চাইজ পেপাৰ লৈছোঁ আৰু ইয়াৰ ওপৰতে আমি যোনটো আমাৰ ফাৰ্ষ্ট ষ্টেপ সেইটো হৈছে আমাৰ ইয়াত যোনটো ফিগাৰ আছে ফিগাৰকেইটা আমি ইয়াত ষ্টিকমেন হিচাপত বনাম। মই ইয়াতে টোটেল 4টা ফিগাৰ বনাম, এজন ঢুলীয়া, ইয়াতে মই ঢুলীয়াজন বনাম, তাৰপিছত ছাইডৰ পিনে ইয়াতে 3গৰাকী নাচনীয়ে নাচি আছে, ইয়াতে আমি বনাম। এইটো হৈছে ফাৰ্ষ্ট ষ্টেপ। ইয়াতে আমি ষ্টিকমেন হিচাপত প্ৰথমতে আমাৰ যোনবিলাক ফিগাৰ আছে সেইখিনি আমি বহুত ৰাফলি বনাই ল'ম। ইয়াতে চাওক, মই একো ডিটেইলছত বনোৱা নাই, ষ্টিকমেন হিচাপত চিম্পল একদম আৰামছে লাহে ধীৰে কোনে কেনেকৈ কোনটো পজত থাকিব সেই পজটো আমি একদম চিম্পলকৈ ষ্টিক ফিগাৰত বনাই আছোঁ। এইটো হৈছে আমাৰ ফাৰ্ষ্ট ষ্টেপ, যোনটো আমি বহুত সহজে কমপ্লিট কৰি ল'লোঁ। এতিয়া আহোঁ আমি নেক্সট ষ্টেপ, যোনটো আমি ষ্ট্ৰাকচাৰটো আমি ধুনীয়াকৈ বনাম। এতিয়া আমি যোনবিলাক আমাৰ ষ্টিক ফিগাৰ আছে ইয়াৰ ওপৰত বডি ষ্ট্ৰাকচাৰটো আমি ৰিফাইন কৰিম। মানে আমাৰ যোনবিলাক চিম্পল লাইন আছে সেইবোৰ আমি একচুৱেল হিউমেন ফৰ্মলৈ লৈ যাম। এই ষ্টেজত আপুনি ধৈৰ্য ধৰি পিনে কাম কৰিব লাগিব। যিমানেই নিট এণ্ড ক্লিন ষ্ট্ৰাকচাৰ হ'ব, আমাৰ যোনটো শেষৰ ৰিজাল্টটো হ'ব সিমানেই ধুনীয়া হ'ব আৰু নেক্সট ষ্টেপটোৰ কাৰণে আমাৰ বেছি জটিল নহ'ব। কাৰণ এইটোৰ ওপৰতে আমি যোনটো আমাৰ নেক্সট ষ্টেপ আছে ডিটেইলিংছ এড কৰা, এইটো ষ্টেজৰ ওপৰতে নিৰ্ভৰ কৰি পিনে আমি ধুনীয়াকৈ আউটলাইনটো ক্ৰিয়েট কৰিম। এতিয়া আহিল আটাইতকৈ ইণ্টাৰেষ্টিং পাৰ্ট, যোনটো হৈছে ডিটেইলছত আমি আউটলাইনবিলাক বঢ়িয়াকৈ বনাই যাম। এই ষ্টেপত আমি কেৰেক্টাৰবোৰ সম্পূৰ্ণ ৰূপ দিম। প্ৰথমতে মুখৰ শ্বেপটো আমি ক্লিয়াৰ কৰি ল'ম, তাৰপিছত চুলি, মুখৰ ডাইৰেকশ্যন, তাৰপিছত এক্সপ্ৰেশ্যন আমি ইয়াত বনাবলৈ চেষ্টা কৰিম। এতিয়া বিহুৱতীৰ ট্ৰেডিশ্যনেল ড্ৰেছ আঁকিম, মেখেলা চাদৰ ধুনীয়াকৈ আমি ইয়াতে বনাবলৈ চেষ্টা কৰিম। এনেকৈ আমাৰ যোনবিলাক ড্ৰেছ আছে ড্ৰেছৰ ডিটেইলছবিলাক আমি শেষত কৰিম। আমাৰ ফাৰ্ষ্টতে যোনটো আমাৰ আউটলাইনটো আছে সেইটো আমি ক্লিয়াৰ কৰি পিনে বনাই যাম। আমি যোনটো ৰাফলি আউটলাইন বনাইছিলোঁ সেইটোৰ ওপৰতে আমি নিৰ্ভৰ কৰি পিনে আমাৰ বিহুৱতী হওক বা ঢুলীয়া যিমানকেইটা কেৰেক্টাৰ আছে সেইকেইটা আমি ইয়াতে ৰিফাইন কৰি পিনে আউটলাইনটো ইয়াত বনাই যাম। ড্ৰয়িঙৰ কাৰণে আপুনি সদায় একদম লাইট গ্ৰেডৰ পেঞ্চিল ইউজ কৰিব, HB নহ'লে 2B পেঞ্চিল আপুনি ইউজ কৰিব। আমি যোনটো ৰাফ স্কেটছ কৰিছিলোঁ তাৰ কাৰণে আমি HB নহ'লে 2B পেঞ্চিল ইউজ কৰিম। তাৰপিছত আৰু যোনটো আউটলাইন আছে আউটলাইনটোৰ কাৰণে আমি সদায় লাইট গ্ৰেডৰ পেঞ্চিল ইউজ কৰিম। কিন্তু মই আপোনাক ইয়াত দেখাবৰ কাৰণে স্কেটছ পেন ইউজ কৰি আছোঁ, অলপ মানে অভাৰ কনফিডেঞ্চ। যদি এবাৰ মোৰ ভুল হৈ যায় তেনেহ'লে গোটেই ড্ৰয়িংখন বৰবাদ হৈ যাব। আপুনি এনেকুৱা ভুল নকৰিব, আপুনি লাহে ধীৰে কৰক। ডাৰ্ক পেঞ্চিল আপুনি ইউজ কৰিব পাৰে, 4B, 6B পেঞ্চিল আপুনি এভইড কৰক, কাৰণ যদি এবাৰ ভুল হৈ যায় ইৰেজ কৰিবলৈ অকণমান দিগদাৰ। 6B পেঞ্চিল বা 10B যোনবিলাক ডাৰ্ক গ্ৰেডৰ পেঞ্চিল আছে, সেইকাৰণে আপোনাক মই ছাজেষ্ট কৰিম সদায় লাইট গ্ৰেডৰ পেঞ্চিল আপুনি ইউজ কৰিব, যাতে ভুল হ'লেও আপুনি ধুনীয়াকৈ ইৰেজ কৰি পিনে আকৌ এবাৰ বনাব পাৰে। আৰু বিহু বুলি পিনে সৰুকৈ এটা আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, যদি আপোনালোকে এনেকুৱাই ড্ৰয়িঙৰ ভিডিঅ' চাব বিচাৰে মোৰ চেনেলটো এবাৰ চাই ল'ব। যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ইয়াতে আমাৰ 2গৰাকী নাচনী কমপ্লিট হৈ গৈছে। এতিয়া আহোঁ আমি 3 নম্বৰ গৰাকী নাচনী বনাবলৈ। ইয়াতেও আমি যোনগৰাকী ছেকেণ্ড নাচনী বনাইছিলোঁ ছেইম আমি থাৰ্ড নাচনীজনী বনাম। জাষ্ট ইয়াতে আমাৰ হাতকেইখন মানে আমাৰ যোনটো পজ আছে সেইটো উল্টাকৈ দি দিম, যাতে গোটেইকেইজনী নাচনী অকণমান ৰেণ্ডম হিচাপে যাতে নাচি আছে। ছেইম টু ছেইম আমি নবনাওঁ, কাৰণ ছেইম টু ছেইম বনালে অকণমান দেখিবলৈ কপি টাইপ লাগিব। যোনজনী ছেকেণ্ড নাচনী আছে ছেইম কপি থাৰ্ডজনী কৰা, তেনেকুৱা টাইপ এটা ফিল আহিব পাৰে। সেইকাৰণে আমি ডিফাৰেণ্ট পজত আমি ডিফাৰেণ্ট কেৰেক্টাৰ বনাই আছোঁ। 3গৰাকী নাচনী ইয়াতে কমপ্লিট হৈ গৈছে। এতিয়া আহোঁ আমাৰ লাষ্ট যোনজন আছে ঢোল বাদকক ইয়াত ধুনীয়াকৈ আঁকিবলৈ আমি চেষ্টা কৰিম। প্ৰথমতে আমি ফেচটো বনাই লৈছোঁ, তাৰপিছত আমি ইয়াতে ঢোলটো ধুনীয়াকৈ বনাই আছোঁ। তাৰপিছত যোনটো যেনেকৈ পজ আছে সেইটো পজ আমি ৰিফাইন কৰি পিনে যোনটো আমাৰ আউটলাইন আছে ঢোল বাদকৰ সেইটো আমি ইয়াত কমপ্লিট কৰিবলৈ চেষ্টা কৰিম। মই বেছি ডিটেইলিংছ আৰু বেছি ৰিয়েলিষ্টিকৰ ছাইডলৈ যোৱা নাই, কাৰণ এই ভিডিঅ'টি মই সকলো লোকৰ কাৰণে বনাইছোঁ, সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰ মানুহ সকলোৱে চাব পাৰে। সেইকাৰণে বেছি ডিটেইলিংছত বনোৱা নাই, একদম চিম্পল লাইনত চিম্পল আউটলাইন বনাই আছোঁ আৰু চিম্পল আমাৰ যোনটো বেকগ্ৰাউণ্ড আছে সেইটো ইয়াত আমি ধুনীয়াকৈ বনাম, আপোনাক দেখাম কেনেকৈ বনাই আছোঁ। যেতিয়া আমাৰ গোটেই কমপ্লিট হৈ যাব তাৰপিছত আমি যোনবিলাক পেঞ্চিলেৰে বনাইছিলোঁ ৰাফ আউটলাইন আৰু যোনবিলাক ষ্টিক ফিগাৰ আমি বনাইছিলোঁ গোটেইবিলাক আমি ইৰেজ কৰি পিনে আমাৰ যোনটো আউটলাইন আছে সেইটো ক্লিন কৰি ল'ম। এতিয়া আমি বেকগ্ৰাউণ্ডটো এড কৰি পিনে আমাৰ সম্পূৰ্ণ চিনটো ফাইনেল কৰিম। বিহুৰ পৰিৱেশ বুজাবলৈ মই পিছফালে ইয়াতে এটা
জাপি বনাই আছোঁ। জাপিটো বনাবৰ কাৰণে মই কম্পাছ ইউজ কৰি আছোঁ। কম্পাছৰ সহায়ত মই ইয়াতে এটা ডাঙৰ জাপি, এটা লাঠি এডাল ওপৰত মই ডেক'ৰেশ্যন পাৰপাছ যাতে ইহঁতে থৈ দিছে তেনেকৈ মই চিনটো ক্ৰিয়েট কৰি আছোঁ। সেইকাৰণে মই ইয়াতে এটা ডাঙৰকৈ জাপি এটা বনাই আছোঁ। বহুত ইজি প্ৰচেছ, জাপি বনাবলৈ ইমান কষ্ট নহয়। আপুনি ৰেফাৰেঞ্চ ল'ব পাৰে বা নহ'লে ইয়াতে মই যেনেকৈ দেখাই আছোঁ আপুনি সেইটো তেনেকৈ বনাই ল'ব পাৰে। তাৰপিছত যোনটো বিহু, এতিয়া বিহুৰ যোনটো এটা পৰিৱেশ আছে আৰু অসমৰ হয় যিহেতুকে বিহু, সেইকাৰণে মই ইয়াতে অসমীয়া ঘৰ এটাও ছাইডৰ পিনে সৰুকৈ বনাই দিম। বেকগ্ৰাউণ্ডটো ট্ৰেডিশ্যনেল অসমীয়া ভিলেজ মই দেখাবলৈ চেষ্টা কৰিছোঁ। সেইকাৰণে মই খেতি পথাৰ ইয়াতে বনাই আছোঁ। দূৰ দূৰণিত মই গছ বনাই আছোঁ। তাৰপিছত পাহাৰ পৰ্বতটো নাই বাৰু পাহাৰ বনাই আছোঁ। তাৰপিছত ছাইডৰ পিনে অকণমান গছ দি পিনে আমাৰ যোনটো ফাইনেল টাচ আছে সেইটো মই ইয়াতে ক্লিয়াৰ কৰি ল'ম। ইয়াতেও ঘৰৰ পিছপিনে আমি গছ এডাল বনাম। তাৰপিছত আমাৰ কলগছ যোনটো আমাৰ ফেমাছ, চবৰে ঘৰে ঘৰে থাকে, কলগছো মই ইয়াতে এনেকৈ বনাই দিম। আৰু আমাৰ যোনটো ফ'ৰগ্ৰাউণ্ড আছে, ফ'ৰগ্ৰাউণ্ডতো অকণমান ইয়াতে গছ গছনি দি পিনে আমাৰ যোনটো বিহু কম্প'জিশ্যন আছে সেইটো ধুনীয়াকৈ ক্লিয়াৰ কৰি ল'ম। শেষত আপুনি ইয়াতে আপোনাৰ ইচ্ছা অনুসৰি কালাৰ কৰিব পাৰে। আৰু যদি আপুনি এই ড্ৰয়িংটো কৰে মোৰ ইনষ্টাগ্ৰামত টেগ কৰিবলৈ একদমেই নাপাহৰিব। তো বাছ আজি ভিডিঅ'টোৰ কাৰণে এইখিনি আছিলে। আৰু শেষত সকলোকে আকৌ এবাৰ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ।